ন থাক কাই কি ধান বা গহম চাছ কলা বেলেগ আমাৰ মেইন উদ্দেশ্য থাকে কি আমাৰ ধান বা গহম হ'ব অধিকা পৰিমাণৰে পিলা মানে কোন হু জমি ফচল সৈতে অন্য়ক অনাশ্যক উদ্ভিদ আপে আপে বঢ়ি থাকে অনা বনা গছকু তৃণক কোৱা যায় অনা কথা তুমি অলৰেডি পেলাই কলা তাৰ তৃণক পিলা মানে এই অনা গছ কু কলা তোমাৰ তৃণক ত্ৰুণক কা কোৱা যায় কোন হে পি মানে জন্মিৰে যা চাছ কৰি থাকে তাক ছি কিছু অনা বনা গছ হৈ থাকে তাক কৃণক বুলি ক'ব আমাক নিহে দমন কৰিব আৱশ্যক মানে তাক মাৰিব আৱশ্যক বুজিলা নচেত এগুক বড়ো জল পোষক স্থান ଫସଲ ସହିତ ପ୍ରତିଯୋଗିତା କରି ଫସଲ ବୃଦ୍ଧିରେ ବାଧା ସାଜିଥାନ୍ତି ଫସଲ ପାଖକୁ ସବୁ ଟାଣିକି ନେଇଯାଆନ୍ତି ପ୍ରତିଯୋଗିତା କରିକି କମ୍ପିଟିସନ୍ କରିକି ସବୁ ନେଇଯାଆନ୍ତି କେତେକ ତୃଣକ ଫସଲ ଅମଳରେ କି ବାଧା ସୃଷ୍ଟି କରନ୍ତି ଓ ପ୍ରାଣୀ ଓ ମନୁଷ୍ୟମାନଙ୍କ ପାଇଁ ବିଷ ଭଳି ମଧ୍ୟ କାର୍ଯ୍ୟ କରିଥାନ୍ତି ବୁଝିଲା କେତେକ ତୃଣକ ଥାଆନ୍ତି ଯେଉଁମାନେ ହେଉଛି ଫସଲକୁ ବଢ଼ିବା ପାଇଁ ଦିଅନ୍ତିନି ଆଉ ଅନ୍ୟ ପ୍ରାଣୀ କିମ୍ବା ମଣିଷ ପାଇଁ ସେଗୁଡ଼ା ବିଷ ଆକାରରେ କି କାମ କରନ୍ତି କୃଷକ ବିଭିନ୍ନ ଉପାୟରେକି ତୃଣ ଦମନ କରିଥାଏ ମଞ୍ଜି ବୁଣିବା ପୂର୍ବରୁ ଏଗୁଡ଼ିକ হল দ্বাৰা উপডিয়া যাতে তাৰমানে মঞ্জী বুঢ়া পূৰ্বৰ মই কোন কৈ মৃতিকা প্ৰস্তুতি মূতিক প্ৰস্তুতি কণ কৰা যায় পেলাই মানে হল কৰা যায় হল কৰা সময়তে কণ হু এগ হ'ব মৃত্তিক আৰাড়ী যাওঁ উপাড় যাতে গোটেই কথা বুজি পালে উপাড়িবা ক'ব পেলাই শুখিকি মাটিৰে পুনি মিছা সেইটো কণ হুই জৈৱিক তিয়াৰী বিঘটন হৈ कमरिकसिले पुल मंजी धरिया पूर्व एगुड़क दमन होगा आवश्यक तो तोाड़ा कम पाने हाथ रि उपाड़ा हुए तो मैंने देखो तो हाथी तो उपाड़ा जाए आम गाँव देखिए कौन पे उन्नत धरण कि सास हुए तो से हाथ तो उपाड़ी दिखते तो मेन कथे हाथ रो कि खुरुपी कि मंजी ड्रिल जंत्र मंजी ड्रिल जंत्र कि खुरुपी द्वारा हूँ हो पारायनिक पदार्थ को मारी एगुड़ी दमन कराए

তো পিলা মানে আমি ভাল কথা সিঞ্চন কৰোঁ উপ তৃণক মাৰি কিছু কুপ্ৰভাৱ পকাইকি কাইতু যে কোনো জিনি হ'ব বিষ জ গছ মৰবা ব্যৱহাৰ কৰা হ'ব অভিয়লি কিছুমাত্ৰ হ'ল লোক উপ প্ৰভাৱ পকাইব কুপ্ৰভাৱ পকাইব তাৰপৰা ক' কৰিব মাস্ক পিন্ধি হ'ব কৰি পাৰিব আচিকি ভাল কি গা ধোৱা দৰকাৰ ভাল কি হাত ধৰক বুজি এই চব জিনি কপডা ধোবা দৰকাৰ তৃণক বঢ়ু অৱস্থাৰে ফুল ও মঞ্জি ধৰিব পূৰ্বটো তৃণক মাৰি প্ৰয়োগ কৰাতো তৃণক মাৰি কৰা পিলা মানে তৃণক বঢ়ুবা সময়ত যেতিয়া বঢ়ু থাকে ফুল ও মঞ্জি ধৰি পূৰ্বৰ কাইলৈ মঞ্জি ধৰিলে সি আৰামে ফল সৃষ্টি কৰি দিব ফল উৎপাদন সময় নৰ্লি গছক অধিকা পোষকৰ আৱশ্যক পাতি থাকে বুজি যায় তুমি ফল হ'ব পূৰ্বে কি ଫୁଲ ଓ ମଞ୍ଜି ହେବା ପୂର୍ବରୁ କିଏ ସେଇଟା ପ୍ରୟୋଗ କରାଯାଏ ଏହା କୃଷକ ଶରୀର ଉପରେ ପଡିଲେ ତାର କ୍ଷତି କରିପାରେ ଯେଉଁଟା ମୁଁ ଅଲରେଡି କହିସାରିଛି ତେଣୁ ଯତ୍ନର ସହାୟ ବ୍ୟବହାର କରିବା ଦରକାର ସିଞ୍ଚନ କରିବା ପୂର୍ବରୁ କପଡ଼ା ଦ୍ଵାରା ନାକ ଓ ପାଟିକୁ ଘୋଡ଼ାଇ ଦେବା ଆବଶ୍ୟକ ଯେମିତି ମୁଁ କଣ କହିଲି ତୋମାନଙ୍କୁ ମାସ୍କ ପିନ୍ଧିବା ଦରକାର ତ ପିଲାମାନେ ଏବେ କଣ କରିବା ଫସଲ ଅମଳ ଗଛ ଲଗେଇଦେଲେ ତୃଣକ ଫ୍ରୁଣକ ସବୁ ମାରିଦେଲେ ତ ପିଲାମାନେ ମୃତ୍ତିକା ପ୍ରସ୍ତୁତ କରିଲେ ମଞ୍ଜି ବୁଣେଇଲେ ସାର ପ୍ରୟୋଗ କଲେ ଜଳସେଚନ କରାଇଲେ ବୁଝିଲା ତୃଣୋକ ମାରିଲେ ଏବେ କଣ କରିବା ଆମେ ଫସଲ ଅମଳ କରିବା পাকল ফসল কু কাটি খা কু আনব অমল কুয়া যায় মানে গছ চাষ হল এই আমরাটা হচ্ছে এইটি বুঝলাম এটা হচ্ছে খড়া তার এইটু কাট এইটিক নিয়ে আসব কোণ করতে পিলা মানে অমল এই কথা বুঝি বুঝিপালেন না নাই ফসল গছক উপড়া যন্ত্র বা ফসল কটা হেলা কি হল কোন করা যায় পিলা মানে কিছু কিছু গছক উপড়ি দিয়া যায় উপড়ি কি ডাইরেক্ট ঘর ঘরু নিয়ে আসেন তা কোন কোথাও ফসল কটা মেশিন দ্বারা হচ্ছে বা হারভেস্টর দ্বারা হচ্ছে তাকে মূল কা কাটি দিয়া যায় তো পিলা মানে যেত আমি বুঝলে মূল্য কটা কখনো ধান গছ এত বড় থাকে হ্যাঁ কোণ করতে এটা যে মাটি হচ্ছে ধান তার চেরটা এটা রহলা তো কোণ করতে এটা তিন কটা যায় বুঝলা যেটা হচ্ছে ফসল কটা মেশিন বা কাম যায় মানে আমি জানলে গছকি নিয়ে আসলে তাপরে কোথাও শোষ জাতীয় ওড়াই অগাড়ি ও ধুস অলগা করা যায় বুঝলাম যেটা হচ্ছে ফম্পা যা ভিতরে হচ্ছে শস্য নথা অগাড়ি থাকে যা কুকু বা ধুস কু করতে অলগা করেন তো পিলা মানে এবার গোটে ন আছে কখন কম্বাইন হ্যাঁ যা দ্বারা কম হওয়া পিলা মানে আজকাল ধান ও উড়াইবা কার্য হয়ে পড়ছ কম্বাইন মানে কম মিশিকি কম্বাইনলি মানে কম মিশিকি যেটা বুঝলাম দুইটা জিনিস তার না কম্বাইন তো মানে এটা কম্বাইন না মনে রেখে না নিশ্চিন্ত মনে রেব তো কম্বাইন দ্বারা হচ্ছে পিলা মানে ধান কাটার সহ ধান উড়াইবা কাজ করা যাচ্ছে একাতে কাটবি দেবো দেব বুজি ফচল কটা সৰ্বপৰা জমিৰে মূল ৰ জমি ৰ মূল ৰৈ যায় কেতিয়ক চাছ ইয়াক উপাডি দিয়ে ফলৰ প্ৰদূষণ হৈ পাৰে ও নিকটৰ ওপৰ ফচলৰে নিৰা লাগি ক্ষতি হৈ পাৰে বুজি যেতিয়া কি জানে ক'ৰবাত ফচল যদি কাটি নিগৈ চাছি মানে তাক কণ কৰ দিয়ে কেতিৰে লাগি ৰৈ থাকে যিমান উপা দিলে ক'ব পেলাই মানে নিকটৰ কথা শুকি যায় তো নিকটৰ অন্ন ক্ষতিৰে কি নিৰাগি পাৰে কি সাহায্য কি প্ৰদূষণ হৈ যায় কি সাহায্য করে বুঝলাম মানে প্রদূষণ হয়ে যাই পড়ে মৃত্তিকা নিয়া বি লাগি পারে অন্য পাখের কি অন্যর ক্ষতিরে কি অমল হইতিবা দানা কো কুলা বা মেসিন সাহায্যের উড়াই অগাড়ি অলগা করি মঞ্জু সংগ্রহ করিবা কো কোন কুমত পিলা মানে উইনোইং কুমার বুঝলাম কোণ হল পিল অমল হইতিবা দানা কো কুলা কুলা দেখি তুমি মানে মানে এমতি কুলাটা থাকে এমিটি থাকে এমতি বুঝলাম তো এর কে এই কি তা কোচি

যে তিনি চাৰি মাছ কঠিন পৰিশ্ৰম পৰে ফচল অমল সময় আছে ঠিয়া হৈনাৰ ফচল দেখি চাছি আনন্দৰে বিভোণ হৈ যায় গত ঋতুৰ কঠিন পৰিশ্ৰম উপযুক্ত ফল হৈ থমল কম হ'ব বিশ্ৰাম নেব মৌজ কৰিব কৃষক মন হৈ থাকে বুজিলা কাংকি কাই শ উৎপাদনটো হৈ গ'ল তাৰপৰা ক'ম হ'ব পিলা মানে যেতিয়া শস্য উৎপাদন সৰিলা কৃষি কণ হু মজা কৰিব টাইম মিলে কিছু সময় নহ'লে কৃষক মানে বিশ্বাস কৰিবষ জমি থা দেখিব তুমি টেনচন হৈ যাব যে কমিটি চাষ করছেন তো সেইটা সরকার কত শস্য অমল হয়ে গেল গোটে উৎসব পালটি খুশি পাঁচর অমল সময় সারা ভারতের আনন্দ উল্লাহর সময় বুঝলাম এই সময় পোঙ্গল বৈশাখী হোলি দিওয়ালি নয় খাই নখাই কখন কে পিলা মানে নবন্ন ভক্ষণ বিহু আদি পর্ব পাাল হই থাকে মানে ইন্ডিয়া কি ভারত কি অলগা অলগা জায়গায় অলগা অলগা পর্ব পাাল সে সময় পিলা মানে পোলাঙ্গ হুয়ে ବୈଶାଖୀ ହୁଏ ହୋଲି ହୁଏ ଦିୱାଲି ହୁଏ ନୂଆଖାଇ ହୁଏ ନୂଆଖାଇକି ଆଉ କ'ଣ କହନ୍ତି ନବାନ୍ନ ଭକ୍ଷଣ ନୂଆଖାଇ ନବାନ୍ନ ହେଉଛି ନୂଆ ଅନ୍ନ ହେଲା ଭକ୍ଷଣ ମାନେ ଖାଇବା ନୂଆଖାଇ ବିହୁ ଆଦି ପର୍ବ ପାଳନ ହୁଏ ମାନେ ବିଭିନ୍ନ ଜାଗାରେ ବିଭିନ୍ନ ପ୍ରକାର ପର୍ବ ପାଳନ ହେଲା ତୁ ମାନେ ବୁଝିପାରିଲ କେମିତି ହେଉଛି ପିଲାମାନେ ଶସ୍ୟ ଉତ୍ପାଦନ ହେଇଗଲା ଉତ୍ପାଦନ ପରେ ଆମେ ତାକୁ ଅମଳ କଲେ ଅମଳ କରିସାରିକି ପିଲାମାନେ ପର୍ବ ପାଳନ କଲେ ତାପରେ କ'ଣ ଶସ୍ୟକୁ କେମିତିକା ସଂରକ୍ଷଣ କରାଯିବ ତା ବିଷୟରେ ଜାଣିବା ଅମଳ ପରେ ଶସ୍ୟକୁ ସାଇତେ ରଖିବା ଆବଶ୍ୟକ কাংকি নষ্ট হৈ যি কষ্টৰে আমি শস্যটা উৎপাদন কৰিলে অমল কৰিলে সবু নষ্ট হৈ যাব এইগুড়ি আদ্ৰতা কীট মূষা অণুজীৱ দূৰৈ ৰখিব ভাল মূষা মানে মানে এতিয়া ধান বান কষ্ট চাছ কৰি কৃষক মূষা হ'ব গোটেই দিন খাইকি সফা কৰি দিব লাভ ক' এটা ক্ষতি মন দুখ হ'ব সেইপাই ক' পিলা মানে কিছু অঘটনা দুৰ্ঘটনা ঘটাই পূৰ্বন হৈ যোৱা আৱশ্যক বুজিছা সদ্য অমল হৈ থকা শস্যকু খৰাৰ শুখাই নৰখিলে সেইগুক অণুজীৱ দ্বাৰা নষ্ট হৈ যায় সেই কোনো পেলাই যেতিয়া শস্য উৎপাদন হু কয়ে প্ৰথমে তাক খৰাৰে শুখা যায় বা অণুজীৱ তাক নষ্ট কৰি পাৰি কি অকুৰণ ক্ষমতা হৰায়ে গছৰ যি মঞ্জি সৃষ্টি হু ক্ষমতা হৰাই দিয়ে তেণু শস্য সংৰক্ষণ পূৰ্বৰ খৰাৰে ভাল ভাৱে শুখাই আৰ্দ্ৰতা হ্ৰাস কৰিব পৰে ফলত কীট পতংগ বেকটেৰিয়া কবক দাউৰু ৰক্ষা মিলে কৃষক মানে শস্যকু মুখ্য অখাৰে দস্ত পাত্ৰৰ চাই ৰখা অধিক পৰিমাণৰ শস্য পিলা গোটেই কথা দেখোন বহুত অধিকা শস্য উৎপাদন কৰে বিভিন্ন প্ৰকাৰ কীট হ'ব কি মূষা হ' সমলৰ ডৰ থাকে তেমুখ পাখুৰু ৰক্ষা পাইপৰাই কণ হ'ব পিলা মানে খণি কৰা যায় কিন্তু গোলাকাৰ উচ্চ কোঠাঘৰ হ'লে গোল আকাৰ উচ্চ কোঠাঘৰ কি শিলভাৰ ব্যৱহাৰ কৰা বুজিলে আমাৰ কণ কৰোঁ কৰি আকাৰ তিয়াৰী কৰি ধান ৰখি এমি বাওশৰ কি তিয়াৰ কৰাৰ দিয়ে তাৰপৰা তাক কণ কৰ পিলা মানে কোটাৰে কি एमि आउँछु पर नडा नडा कति पि कभर कति बुझिला मुसादवपुर जाइपारि सुखा निम्बपत्र व्यवहार गरि घर खाद्य शस्य सही रि कि निम्ब निम्बपत्र हौ बहुत उप जाने थियो पिता जिनिटा तपाईँको किटपिट हटादेखि लाग बड बड गोदाम घर शस्य सही रुख अणुजीव कीटपत आक्रमण रक्षा करने विभिन्न रासायनिक पदार्थ व्यवहार कराएं तुमने देखी थी जमीताकिको जिन आजिकल पैकिंग किसी निहते कि मैंने मिसिक पठौंज नगर खराब हो बुझेगा तो विषय तुम देखि थे निश्चिंत प्राणी मानों ठीक मिल्त खाद्य तो ये तुम्हें कम अच्छे पेटा कमेंट सेक्शन में कहपाला नहीं तुम ये टेबुलटी पूरण कर सारा जापार जो उद्भुद मानक भाई प्राणी मैंने आम को खाद्य जोई था উপকূলবর্তী অঞ্চলের লোক মানে মাছ কু খাদ্য ব্যবহার করতে যা অলরেডি তুমি আগে জাছ যে আমি উদ্ভিদ ঠার খাদ্য পাও এবার আমি জাঁকা পাইলে যে ফসল উৎপাদন কতগুড়ি সোপান রয়েছে বিহন মনোনয়ন বুণ আদি হল কিন্তু বিহন বুণি আছে দরকার সেইপর ঘরে কিংবা ফার্ম পশু মানুষ উপযুক্ত খাদ্য ও রা স্থান যোগাই যত্ন সহ রক্ষা পশুপালন কুয়া যায় পি পশুপালন কুযায় গোটে ঘরে কি আজিকাল ব্রয়লর ফার্ম করতে বুঝলাম ব্ৰইলাৰ ফাৰ্ম কোন ছিকেন নি আছিকি তাক কণ কৰ খাই ফাই দিয়ে পানীপাণ দিয়ে চে ক'লে ব্ৰয়লৰ গুড়া বঢ়িলে সেই প্ৰকাৰ জিনি সেইপৰি ঘৰে কি ফাৰ্মেৰে পশু মানুহ উপযুক্ত খাদ্য ৰৈ স্থান যোগাই যত্নৰ সৈতে ৰখা পশুপালন কোৱা যায় বুজুব ছাৰ যত্নৰ ৰখা তাক পুনি মাৰিকি খাইদেউ আমি ক' কৰিবা এই বিষয়ে তুমি দেখিব নৰ্মাল নৰ্মালি ৱাৰ্ডিং অঁ তাৰ বিষয়ে দেখিদে